Hey everyone, সকলোকে মুৰান্তা ভিডিওলৈ স্বাগতম জনাইছো আৰু ক্লিক কৰি পলাই মোৰ ভিডিওটো চাবলৈ লোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আজি পিছে আপোনালোকৰ লগত ৰেচিপি এটা শেয়ার কৰা লগতে এটা ধুনিয়া টিপছো শেয়ার কৰিম। যিটো পিছে আমিও ইউটিউবত চাই আমি ব্যৱহাৰ কৰি চালো আৰু বিৰাট ভাল লাগিলে আমাৰ। গতিকে ভাবিলো আপোনালোকৰ লগতো শেয়ার কৰো কাৰণ আপোনালোকেও হেতু ডেইলি লাইফত বহুত বেছি ইউজ কৰিব পাৰিব। গতিকে সেখিনি চাবৰ কাৰণে কি কৰিব লাগিব ভিডিওটো সকলোকে চাব লাগিব। গতিকে আহক ভিডিওটো ষ্টার্ট কৰো। পরীক্ষা চলি থাকার বাবে দুইজনীর স্কুল সোনকালে ছুটি হল। সে কারণে আমি বজারলে বলি আহি প্রথমে মাছ কিনিলো আৰু লগতে অলপমান সবজি বজার করে ললো। আমি বজার করি হৈ গল কে সা ধনিয়া ফ্রি মে মিলা ফ্রি কি কি পালো আমি গাজর ধনিয়া এবাক ফ্রি তে পাইছো আমি লাগ ভাল আজি আমার এই আছে আমার রুমলে বলি আৰু আছে অলপমান গৈ আছো এতিয়া দেখাও লাগি মুদাছে লাগে তো কি লাজ লাগে খুলি পেলাই আমি রেডি হয়ে গেল এটা ভাত বনাবর কারণে কিন্তু আজি তার আগতে আমি একটা বেলেগ কাম করিম। কামটো হয়েছে যে আমি আমার কেরাহী কেটা অলপমান সাফা করিম কারণ আমি সদায় সদায় এইবার কাম করবলে সময় নাপাও। কিন্তু সেইটো আমি ইউটিউবৰ পৰা চাই পেলাই অলপ লৈছোঁ মানে কেনেকুৱা হয় নাজানো চাফা হয় নে নহয়। যদি হয় আপোনালোককো দেখুৱাম কেনেকৈ মানে কি কি ব্যৱহাৰ কৰিলোঁ। প্ৰায় মানে বহুত বেছি লেতেৰা হৈ আছে, তলটোও চাফা কৰিব নোৱাৰিম কিন্তু ওপৰটো চাফা কৰিব চেষ্টা কৰিম। আৰু আমি ইয়াতে প্ৰথমতে দিছোঁ নিমখ, লগতে দিছোঁ খোৱা চ'ডা আৰু লগতে দিছোঁ ইয়াতে চাৰ্ফ আৰু কেৰাহীটোৰ ওপৰলৈকে পানী দিছোঁ কাৰণ তেনেকৈ দেখুৱাইছিলে আমাক। আৰু এতিয়া ধুনীয়াকৈ পানীখিনি উতল আহিবলৈ দিছোঁ। একেখিনি পানীকে আমি আকৌ বেলেগ এটাত দি লৈছো আৰু অলপ সময় ইটো কেৰাহী ঠাণ্ডা হবলৈ দি এতিয়া ঘঁহিবলৈ ললো। আমাৰ ৰুমতটো কৈছোৱে আমাৰ ব্যৱহাৰ কৰিব লগা বহুত বস্তু নাই, গতিকে এখিনি এতিয়া লম। লৈ পেলাই মই চাইডত আমাৰ বাইদেউ যে ভাড়া আছে তাতে মই এটা খুন্দি আনিম পিঁয়াজ আৰু বিলাহীখিনি বেলেগৰ ঘৰত। কাটি দিলে মই পুৰিব নহ'লে কাটিব কিবা এটা কৈ গ'ল। মই ভিডিঅ' বনাম আৰু কিবা এটা মোৰ নহ'ব এনেকুৱা হ'বই নাই মানে খুন বাচি না এক কৰকে বনাতি হ'ব মানে চাৰি চাৰি ৰুমৰ তথাপিও এইটো এৰি দে আৰু হ'ব আৰু এইটোতো ধুনীয়া চাফা হৈ গৈছে। ধুনীয়া হৈ গৈছে আপোনালোকে আমি ভাত বনোৱা নাই আৰু আমি আহিলো কোন কেতিয়াবা এতিয়া মই বনামহে কি কি বনাও আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছো। আজি বনাম মাছ জহাবুলৰ সৈতে, সেইকাৰণে জহাবুল দুটা, এটা আলু আৰু এইফালে চাৰিটা জলকীয়া, পিঁয়াজ অকণমান এইফালে আছে আৰু বাকী পিঁয়াজ অকণমান খুন্দি থৈছোঁ আৰু এয়া আদা নহৰু আৰু এইফালে হৈছে এয়া যিখিনি বিলাহী সেইখিনি খুন্দি আনি থৈছোঁ আৰু এইখিনি দি এতিয়া মই ৰেচিপি এটা বনাওঁ। আৰু এইফালে কিবা খাবলৈ মানে একো নাপায় বোলে এয়া এটা নেমুৰ আধা আছিলে তাকে খাব লৈছে দেখিছেনে। আৰু এইটো চাওক আমাৰ পূৰা চিকচিকীয়া হৈ গ'ল আৰু এইটোতে এতিয়া বনাম। বিৰাট ভাল লাগিছে ন চাফা হৈ যোৱাৰ পাছত। কষ্ট আপোনালোকেও কৰিব কিন্তু অলপ মানে ঘঁহিবৰ সময়ত বালি দি পেলাই আৰু চিৰিজ পেপাৰ দি পেলাই ঘঁহিব লাগিব আৰু হাতটো আমাৰ নিচিনাকৈ অলপ বিষাই যাব কিন্তু তাৰ ফলাফল ভাল পাব। মজা লাগিছে, কি ধুনীয়া লাগিছে আজি। এনেই আগতে নিমখ হালধি সানি থোৱা আছে এতিয়া এইখিনি ভাজি লওঁ। এতিয়া কেৰাহীত তেল গৰম হৈ গ'ল আৰু অলপমান জিৰা দিলোঁ, তাৰপিছত কাটি থোৱা পিঁয়াজখিনি দিলোঁ
আৰু এতিয়া দি দিছো পিচি থোৱা পিয়াজখিনি যাৰ অলপমান ভাজি লম কেঁচা ভাব জুৱালেকে তাৰ পাছত মই দি দিছো ইয়াতে বিলাহীখিনি দেখুৱাইছিলো যে আৰু ইহতৰো কেঁচা ভাবটো জুৱালেকে ভাজি লম আৰু লগতে দি দিছো অকণমান হালধি আৰু ইয়াৰ পাছত দি দিলো চাৰিটা জলকীয়া আৰু এতিয়া দি দিছো আলুখিনি আৰু ধুনীয়াকৈ অলপ সময় ভাজি লৈছো আৰু তাৰ পাছত দি দিছো এই ফুলখিনি পিছে কিনোতে অলপ গৰবৰ হ'ল জানেনে ফুলখিনি অলপমান বুঢ়া হৈ গৈছিলে আৰু এতিয়া ইয়াত দি দিলো নিমখ আৰু লগতে আদা নহৰুখিনি আৰু এতিয়া ধুনীয়াকৈ ভাজি লৈছো আৰু ইয়াৰ পাছত দি দিছো মাছৰ মূৰখিনি এইফালে এটা ঢাকনি মাৰি সিজিব দিছো আৰু চিমত ৰাখিছো অলপ সময় সিজাৰ পাছত এতিয়া তাত পানী দিম আৰু তাৰপিছত মাছখিনি দি দিম আৰু তৰকাৰী ৰেডি হৈয়ে যাব 20 মিনিটমান লাগিব অল টোটেল কণীখন এৰুৱাই পেলাই অলপ সময় চাই ললো আৰু প্ৰায় সিজি গৈছিল সেইকাৰণে এতিয়া পানী দি ল'ম দুবাটি পানী দিছো ইয়াতে ধুনীয়াকে ডুব যোৱাকে প্ৰায় সিজি গৈছে এতিয়া এইখিনি খালি অলপ সময় উতল আহিবলৈ দিলে তাৰপিছত মাছখিনি দি দিম মাছখিনি ইয়াতে দি দিছো বাপৰে আগলে চেফ হ'ব পাৰিবি দে কেছ লগা মেৰা মজাক মজা ৰুমালী ৰুটি যে বনাই ওপৰলৈ দলিয়াই দলিয়াই তই তেনেকুৱা বনাব পাৰিবি বিৰাট ধুনীয়া লাগিছিল কিন্তু দেই খাবলৈ আপোনালোকেও ট্ৰাই কৰি চাব এনেকৈ ভুলটোতো সকলোৱে ঘৰত বনায়ে তথাপিও মোৰ ষ্টাইলতো এবাৰ ট্ৰাই কৰি চাবলৈ কিন্তু নাপাহৰিব আৰু এতিয়া আমিও ভাত খাই লওঁ আৰু আপোনালোকেও চাই লওক ভিডিঅ'টো ভিডিঅ'টোৰ এণ্ডিংটো লোৱা হোৱা নাছিলে যদি ভিডিঅ'টো চাই ভাল পালে মানে যদি টিপছটো ভাল পালে লগতে ৰেচিপিটো ভাল পালে তেতিয়াহ'লে আপোনালোকে ট্ৰাই কৰি চাব আৰু মোক ক'বলৈ নাপাহৰিব কেনেকুৱা লাগিলে গতিকে আজিলৈ আহোঁ লগ পাম আপোনালোকক নেক্সট ভিডিঅ'ত গতিকে তেতিয়ালৈকে কি কৰিব লাগিব লাইক শ্বেয়াৰ কমেণ্ট আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব